Hello everyone, welcome to another vlog of Custom India. আজি যিখন গাড়ী আমি কৰি আছো সেইখন লাষ্ট টাইম মই আইছিলো এই ভিডিওটোত সেইখনো এখন থাৰে আছিল আৰু আজিও যিখন গাড়ী কৰি আছো সেইখনো মহিন্দ্ৰা থাৰ ৰিসেন্টলি থাৰ এখনৰ আমি alloy wheels বেলা কাস্টম পেইন্ট কৰিছিলো pink color যেটো আপোনাৰ বেবি পিংক কালাৰ আছে তাতে কৰিছিলো because the owner was a lady তো হেকাৰণে তেওঁৰ গাড়ীখনত আমি পিংক কালাৰ কৰিছো so it's a part of a customization বহুতে কালাৰটো ভালো পাইছে বহুতে বেয়াও পাইছে but যাৰ যেনেকুৱা চয়েস তেনেকে কালাৰটো কৰিছে তো আজিও ধৰক যিখন গাড়ী কৰিছো মহিন্দ্ৰা থাৰ এখন বেসিক্যালি ব্ল্যাক কালাৰত আহিছিল তো কাস্টমাৰ যিজন আছে তেখেতৰ সব গাড়ীয়ে হোৱাইট কালাৰ হয় তো তেও মোৰ তাত আহি পেলাই খুদিলে যে কি কালাৰ কৰিলে বেটাৰ হ'ব হোৱাইট কালাৰ মই কেনেকৈ কৰোঁ পেইন্টটো কৰিলে বহুত টাইম লাগি যাব টাইম কনজিউমিং হয় তো আমি তেওক ৰেফাৰ কৰিলো যে you can go for a wrapping in white matte যেটো নরমালি অল ওভার ইন্ডিয়া নাই তো এই থাৰখন আমি ম্যাট ফাইটত ৰ্যাপ কৰি দিছো বাট আমি ভাবা নাছিলো যে গাড়ীখন ইমান ধুনিয়া লাগিব হোৱাইটত নরমালি থাৰ এখন ইমাজিন কৰা হোৱা নাছিলে বাট যেতিয়া কালাৰটো মানে হোৱাইটত দেখা গল যে থাৰ ৰিয়েলি সুটস ইন আ হোৱাইট কালাৰ মানে লুকসটো বহুত ধুনিয়া আইছে বলক ভিডিওটো চাওক আৰু কেনেকুৱা লাগিলে লাষ্টৰ পিনে জনাব Never break, always fight, never quit, do it right, play the game, win it life, have no shame, there's no time, feel the pain, live the grind, I could change, in my mind, pick a lane, commit and climb, the only way to win it life, I never miss, that's fact, taking big swings, hand me the bat, put me in the ring, you'll go out in a bag, cause I sing what I mean and I bring it to the mad light, ain't got time to kill, I got time to feel, I took the red pill, I know life's short so I wanna live real, but how's it supposed to feel? How's it supposed to feel? How's it supposed to feel? They wanna say my name, but they holding back. They wanna say they hate, but they know it's cap. I ain't play no games, I just do that's fact. And I don't feel no shame, it's a mood you lack. I go crazy, nah, but I ain't lazy. Track after track, I work on this shit daily. Pass me the jack, right as fuel, got me hazy. About to unpack all these shit I've been chasing. I've got visions in my head, like memories after death. To be a legend instead of something you can forget. I'm living up every breath, I'd rather lead than be led. I'll fill the seats as I spread with every word that I've said. How's it supposed to feel? How's it supposed to feel? I think আপোনালোকেও ভিডিওটো চাই পেলাই ভাল পালে আৰু এটা সৰু ইনফৰমেশন যদি আপোনালোকে ধৰক গাড়ীখনৰ কালাৰটো চেঞ্জ কৰিব বিচাৰে বা গাড়ীখনৰ পেইন্টটো এনেকুৱা এটা পেইন্ট কৰিব বিচাৰে যেটো ধৰক লাইক ইটস আ পেইন্ট অফ আ ল্যাম্বৰগিনি অৰ আ ৰেঞ্জ ৰভাৰ যেনেকুৱা কালাৰ হওক যিয়ে শেড হওক আপুনি লৈ আহক আমাৰ তালৈকে আমি সেই শেডটো আৰু সেই ফৰ্মুলাটো কৰি পেলাই আপোনাক সেই কালাৰটো কৰি দিব পাৰিম আৰু প্লাস আমাৰ ফালৰ পৰা এটা ডিক্লাৰেচন দিয়া যাব জীৱন আপোনালোকে দ্বিতীয়ত সাবমিট কৰিব লাগিব সাবমিট কৰাৰ পিছত আপোনাৰ কালাৰ চেঞ্জ প্ৰসেছটো হৈ যাব আহিব কাৰ স্কোৱাডলে আৰু আমাক জনাব কেনেকুৱা লাগিলে ভিডিওটো কমেন্ট সেকশনত থ্যাংক ইউ সো মাচ